ছোৱালীজনীয়ে কথা ক'লে যদি নুশুনেই একো ধৰি লওক আৰু ছোৱালীজনীৰ তলততো মই থাকিব নোৱাৰোঁ একো যদি কথাই নুশুনে তাই মোৰ পূৰ্বতেও মাৰিছিলে এনেকৈ পূৰ্বতে মানে কি কথা ক'লে নুশুনা দেখিয়ে মাৰিছিলোঁ মই ইমান বেয়াকৈ মাৰিছে কিয় বেয়াকৈ মানে তোৰ এচাৰিয়ে মাৰিছোঁ মই এনেইতো হেৰিয়ে মৰা নাই নহয় আমি দেখিছোঁ যে পিঠিটো তেওঁ বেয়াকৈ চিঙিছে এচাৰিয়ে মাৰিছোঁ চবেই আপোনাৰ বিৰুদ্ধে কৈছে যে ইয়াত গাঁওৰক্ষী বাহিনীয়েও আপোনাৰ কথা কৈছে আগতেও এনেকৈ মাৰিছে বুলি আগতে তেওঁলোকে আগতেও কৈছিলোঁ মই নামাৰোঁ বুলি গৈছিলে আমাৰ ঘৰলৈ আৰু পলাই ফুৰিব লগা হৈছে যে ছোৱালী পলাই মানে সেইদিনাখন তাই স্কুললৈ আহিছিলে স্কুলৰ পৰা আহি তাই বাহিৰে বাহিৰে মোক ঘৰতো কৈ থৈ অহা নাই মোক যে বোলে মই পাপা আমুকলৈ যাম আজি লগৰ ল'ৰা ঘৰলৈ যাম স্কুললৈ স্কুলৰ পৰা আজি ঘৰলৈ নাহোঁ তেনেকৈ কৈ মেলিতো মোক যোৱা নাই তাই বাহিৰে বাহিৰে স্কুলৰ পৰা স্কুল ছুটি কৰি গুচি গ'ল মইতো গম নাপাওঁ মই ছাৰলৈ ফোন কৰিছোঁ বোলো আজি লিপিকাহেঁত ছাৰ বোলো স্কুল গৈছিলে নে বোলে গৈছিলে বোলে আহিছিলে বোলে ন মই বোলো ঘৰত যে ওলোৱাহি নাই বোলো এতিয়ালৈকে বোলো তাৰপৰা মই বোলে ৰ'বা বোলে মই লোকেশ্যনত চাই দিছোঁ বোলে ক'ত আছে বোলে স্কুল গৈছিলে নাই যোৱা তাৰপৰা তেনেকৈ ক'লে ছাৰে বোলে মই এতিয়া নাই মই বোলে ট্ৰেইনিঙত আহিছোঁ বোলে এইজন ছাৰলৈ ফোন কৰি মই সুধি চাওঁ বোলে তাৰপৰা ইজন ছাৰলৈ ফোন কৰি সুধি চালে বোলে হেনো আহিছিলে বোলে তাই বোলে ককাক ওচৰলৈ বোলে লগৰ ল'ৰাৰ লগত ঘৰে ককাক ওচৰলৈ গ'ল বোলে হেনো তেনেকৈ ক'লে মোক তাৰপৰা তাই ঘৰলৈ আহিলে ককাকলৰ ৰাতি সেইদিনাখন একো কোৱা নাই মই তাৰপৰা সেইদিনাখন তাইক মই ক'লোঁ তই কেলৈ যাওঁ ককাকো ক'লে যে বোলে হেনো তই নুসুধা নেমেলাকৈ তই নাযাবি মোৰ ওচৰলৈ তাৰপৰা মই ক'লোঁ তই যদি বোলো তেনেকৈ নুসুধা নেমেলাকৈ যাওঁ স্কুলৰ কোনোবা যদি ৰাস্তাত ধৰি মেলি লৈ গুচি যায় তেতিয়া কি হ'ব স্কুলৰ মানুহবিলাক ফুচিব ছাৰহেঁত ফুচিব তাৰপৰা তাই একো মাত বোল নাই মতা দেউতাক মাৰপিট আজিলৈকে হয় গতিয়া গতি হয় কেতিয়াবা ল'ৰা ছোৱালী ৰঙতে কিন্তু মাৰপিট কৰা নাই মানে বৰ্তমান আমি ভাবিছোঁ কি এতিয়া মানে চি ডাব্লিউ চি মানে ল'ৰা ছোৱালীকেইটা গতাই আৰু এই ল'ৰাজনে যিজনে আজি মানে দুখ কৰিছে দেউতাকক পিটিছে নিজৰ বাচ্চাকেইটাক পিটিছে তেখেতে মানে আমি শাস্তি হোৱাটো বিচাৰোঁ তেখেতক মানে কাৰাদণ্ড দিয়াটো বিচাৰোঁ নিজ পিতৃক নিজ হেৰি পুত্ৰকন্যাক সকলোকে মানে চাৰিটাই আছে পৰিয়ালটোত তেওঁ আছে তেওঁৰ দেউতাক আছে আৰু ল'ৰা ছোৱালীহাল মাককটো আগতে পিতৃ কৰি মানে পঠিয়াই দিলে এতিয়া ল'ৰা ছোৱালীকেইটাকো তেনেকুৱা কৰে দেউতাককো কৰে নাই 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 পত্নী মানে হেৰিলে মাক দেউতাকৰ ঘৰলৈ গুচি গ'লগৈ কেছ মানে এতিয়া আমি আমাৰ হেডমাষ্টাৰক আমি কৈছোঁ এই স্কুলখনৰ তেখেতে এখন লিখিছে পুলিচকো আমি জনাইছোঁ তেখেতলোক আহি পাইছেহি তেখেতলোকে এতিয়া অলৰেডি মানে তেখেতক নিয়াৰ ব্যৱস্থা কৰিছে আৰু আমি এটাই বিচাৰিছোঁ কি এতিয়া ল'ৰা ছোৱালীকেইটা আমি মানে কাক চঞ্জাম আৰু দেউতাকক কাক চঞ্জাম সেইকাৰণে আমি চি ডাব্লিউ চিটো কথা পাতিছিলোঁ তেখেতলোকে কৈছে যে কেছটো ৰেজিষ্টাৰ হ'ব কাৰণে 1098 ফোন কৰিব কৈছিলে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ